অলপ ভিজুয়াল দিব কৈছে বেলেগ একো নাই মই কৈছো লৈছে বুলি আজি পোস্টটো ভাঙছে এইটো খালৰ কাৰণে এইটো আপুনি দেখা নাই খালি পোস্ট ভাঙাটো উঠাইছে এইটো কথা নহয় আমাৰ খালটো বনাব লাগে সকলোৰে কাৰণে এই খালটোৰ কাৰণে পোস্টটো ভাঙছে এটা VIP ৰাস্তা হয় এইটোতো চাব লাগে এইটোতো চোৱা নাই এইটো ৰাস্তা আজি বহুত দিন ধৰি ভাঙি আছে আজি 7-8 মাহ হ'লে এইটো ৰাস্তাটো বনাব লাগে আমাৰ এইটো চোৱা নাই খালি পোস্ট ভাঙাটো অলপ ভিজুৱেল দিব কৈছে বেলেগ একো নাই মই কৈছো লৈছে বুলি আজি পোস্টটো ভাঙছে এইটো খালৰ কাৰণে এইটো আপুনি দেখা নাই খালি পোস্ট ভাঙাটো উঠাইছে এইটো কথা নহয় আমাৰ খালটো বনাব লাগে সকলোৰে কাৰণে এই খালটোৰ কাৰণে পোস্টটো ভাঙছে এটা VIP ৰাস্তা হয় এইটোতো চাব লাগে এইটোতো চোৱা নাই এইটো ৰাস্তা আজি বহুত দিন ধৰি ভাঙি আছে আজি 7-8 মাহ হ'লে এইটো ৰাস্তাটো বনাব লাগে আমাৰ এইটো চোৱা নাই খালি পোস্ট ভাঙাটো অলপ ভিজুৱেল দিব কৈছে বেলেগ একো নাই মই কৈছো লৈছে বুলি আজি পোস্টটো ভাঙছে এইটো খালৰ কাৰণে এইটো আপুনি দেখা নাই খালি পোস্ট ভাঙাটো উঠাইছে এইটো কথা নহয় আমাৰ খালটো বনাব লাগে সকলোৰে কাৰণে এই খালটোৰ কাৰণে পোস্টটো ভাঙছে এটা VIP ৰাস্তা হয় এইটোতো চাব লাগে এইটোতো চোৱা নাই এইটো ৰাস্তা আজি বহুত দিন ধৰি ভাঙি আছে আজি 7-8 মাহ হ'লে এইটো ৰাস্তাটো বনাব লাগে আমাৰ এইটো চোৱা নাই খালি পোস্ট ভাঙাটো